নমস্কাৰ, আপোনালোক সকলোকে মোৰ চেনেলটোলৈ আন্তৰিকতাৰে আদৰণি জনালোঁ। মই এটি পুনৰ সৰু ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টি চাই মোক আশীৰ্বাদ কৰিব। এয়া চাওক, আজি মই ভাবিছোঁ আপোনালোকক মই মোৰ ফুলনিত থকা হেঙিং টাব কেইটামান দেখুৱাওঁ। এয়া চাওক, মই নতুনকৈ হেঙিং টাব এইদৰে লগাই দিলোঁ। আপোনালোকৰ লগত শ্বেয়াৰ কৰিব খুজিলোঁ মোৰ হেঙিং টাব কেইটা। এয়া চাওক আৰু এইফালে থকা এই হেঙিং টাব কেইটা চাওক। আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ অবিহনে আগবাঢ়ি যোৱাটো একেবাৰেই সম্ভৱ নহয়। আপোনালোকে মোক এনেদৰেই মৰম আৰু আশীৰ্বাদ দি যাব আৰু আগবাঢ়ি যোৱাত মোক সহায় কৰিব বুলি বহুত আশা কৰিলোঁ। এয়া চাওক মোৰ হেঙিং টাবখিনি, এয়া ইমান ধুনীয়া হৈ পৰিছে মোৰ হেঙিং টাববোৰ, এনেদৰে ভৰি ভৰি গৈছে। আপোনালোকক দেখুৱাবলৈ বিচাৰিলোঁ মই, কিন্তু একেবাৰে ওচৰলৈ যাব পৰা নাই ফুলবোৰৰ বাবে। সেইবাবেই মই আঁতৰৰ পৰাই আপোনালোকক যিমান পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিলোঁ। এয়া চাওক ইমান ধুনীয়াকৈ প্লাণ্টবিলাক হৈ আছে। এয়া চাওক, আজি মই হেঙিং টাবৰ প্লাণ্টৰ নাম কৈ যোৱা নাই, মাথো মই আপোনালোকক দেখুৱাবলৈ চেষ্টাহে কৰিছোঁ। কেতিয়াবা বাৰু নামৰ সৈতে মই হেঙিং টাবৰ প্লাণ্টবোৰ কৈ যাম। এয়া চাওক ইমান ধুনীয়া লাগিছে হেঙিং টাববোৰ। চাওকচোন এয়া ইমান ধুনীয়াকৈ ওপৰৰ পৰা তললৈ এইদৰে আহিছে। আহি এয়া চাওক ইমান ধুনীয়াকৈ প্লাণ্টবোৰ হৈছে। যদি মোৰ ফুলনিত থকা হেঙিং টাববোৰ চাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। নতুনকৈ চাই থকা বন্ধু বান্ধৱীসকলে ছাবস্ক্ৰাইব কৰি দি মোক আগবাঢ়ি যাবলৈ সহায় আৰু সহযোগ কৰিব। আপোনালোক সকলোৱে মোৰ ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ।